নমস্কাৰ, মোৰ নাম উদয় ভাস্কৰ আৰু ভিউ পইণ্ট অসম প্ৰতিধ্বনিৰ জৰিয়তে দুটামান গীত গাবলৈ ওলাইছোঁ। গতিকে যদি কিবা ভুল হৈছে ক্ষমা কৰিব আৰু সকলোৱে যেন উপভোগ কৰে তাৰে কামনা কৰিছোঁ। পাওঁ কি নাপাওঁ পাৰ মই বাউলি ধাৰ, মন উৰি যায় মন বিচাৰি কাৰ। পাওঁ কি নাপাওঁ পাৰ মই বাউলি ধাৰ, মন উৰি যায় মন বিচাৰি কাৰ। পাওঁ কি নাপাওঁ দেখিলা পাগ বুলি বুলি মৰিলো মৰিলো
তুমি তেমন বয়াসিলা আমি বললাম তার না হবি বহি বলে পিরা পারি দিছিলা ইতি ইতি করি ওই না হবি মাকু মারি তেমন বয়াসিলা আমি বললাম তার না হবি বহি বলে পিরা পারি দিছিলা খাই দিলে মুকুলি যা।